বিভাগীয় মন্ত্রী ব্যস্ত হিন্দু বাংলাদেশীক লৈ স্বাস্থ্য বিভাগত এতিয়া চলিছে কি এই দৃশ্য দেখিলে বারে বারে এই প্রশ্নকে মনলে আহিব ঘোড়া গাড়িত উঠি এনেদরেই চিকিৎসালয়লৈ যাবলগীয়া হল প্রসূতি এবার ভাবি চাওক এই প্রসূতিগৰাকীৰ বাবে কিমান কষ্টকৰ আৰু বিপদজনক এই যাত্ৰা নাপালে এম্বুলেন্স ঘোড়া গাড়িত উঠিয়েই চিকিৎসালয়লৈ বিপদজনক যাত্ৰা প্রসূতিৰ এই দৃশ্য লখিমপুৰ জিলাৰ ঘোনাখুটিৰ মিলি উপাধিৰ প্রসূতিগৰাকীক লৈ যোৱা হৈছে লখিমপুৰ অসামৰিক চিকিৎসালয়লৈ এনেদৰে ঘোঁৰা গাড়ীত উঠিয়েই পাৰ হ'ল দুটাকৈ ঘাট জৰাজীৰ্ণ বাটপথ আৰু ঠেকেচনীৰ মাজেৰে কিমান কষ্টকৰ যাত্ৰা সেয়া কল্পনাৰো অতীত উপযুক্ত চিকিৎসা কেন্দ্ৰ এটা নাই স্বাস্থ্য উপস্বাস্থ্য কেন্দ্ৰ এটা আছে তাত মানে এমাহত এজনী ডক্টৰ আহে আকৌ তিনিমাহ নাহে এনেকৈ আমি চলি আছোঁ সেইকাৰণে আমি আপোনালোকে দেখিছে প্ৰসূতি মহিলা এজনী আহিছে এতিয়া আমি এই নদীখন পাৰ হৈ এতিয়া এইখিনি চাং বান্ধি পেলাই আমি কঢ়িয়াই আনিব লাগিব সেইকাৰণে আমি এনেকৈ আমি মিছা নকওঁ আপোনালোকে দেখি আছে এই ঘোঁৰা গাড়ীত লৈ আনিছোঁ আমি কঢ়িয়াই যোৱাকালিৰ পৰা আমাৰ তাইৰ অসুস্থ আমি সেইকাৰণে ততাতৈয়াকৈ লৈ আনিছোঁ এতিয়া ঘাট পাম নে নাপাম তাকে চিন্তা কৰি আহিছোঁ আমি স্বাস্থ্যমন্ত্ৰী মহোদয় এই দৃশ্য আপোনাৰ চকুত পৰিবনে কেতিয়ালৈ উন্নয়নৰ মুখ দেখিব এইসকল নৈপৰীয়া জনতাই লখিমপুৰৰ পৰা কুশল শইকীয়া প্ৰাগ নিউজ